নমস্কাৰ আপোনালোকে চাই আছে jobassam.in আজিৰ এই ভিডিঅ'ৰ জৰিয়তে আমি আপোনাক দেখুৱাবলৈ গৈ আছোঁ অনলাইন কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰাৰ সম্পূৰ্ণ প্ৰক্ৰিয়া। আমি এই যিটো প্ৰক্ৰিয়া আছে ইয়াত সেৱা সেতু ব্যৱহাৰ কৰিব গৈ আছোঁ, অৰ্থাৎ যিটো মিছন ভূমিপুত্ৰ আছিলে সেইটো এতিয়া ডিছকণ্টিনিউড কৰি দিয়া হৈছে। এতিয়া সেৱা সেতুৰ পৰা আপোনালোকে আপোনালোকৰ অনলাইন এপ্লিকেশ্যনটো ছাবমিট কৰিব পাৰে। আপোনালোকে সৰ্বপ্ৰথমে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ যিটো লিংক আছে সেইটো ভিজিট কৰিব লাগিব। যেতিয়া আপুনি ডেছক্ৰিপশ্যনৰ লিংকটো ভিজিট কৰিব, এতিয়া ডিছপ্লেত আপুনি যি পেজ দেখা পাই আছে সেই তেনেধৰণৰ এটা পেজ পাব। এই পেজত আপুনি স্ক্ৰল ডাউন কৰিব লাগিব। স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত বিভিন্ন ধৰণৰ ইনফৰমেশ্যন আছে। এই প্ৰক্ৰিয়াত আগবঢ়াৰ আগত অৰ্থাৎ অনলাইন আবেদন কৰাৰ আগত আপোনালোকে কেইটামান ডকুমেণ্ট ৰেডি কৰি ৰাখিব লাগিব, কিয়নো সেই ডকুমেণ্টছসমূহ আপোনালোকে অনলাইন আবেদন কৰোঁতে পৰ্টেলত আপলোড কৰিব লাগিব। সেইসমূহ ডকুমেণ্টৰ ভিতৰত আপোনাক সৰ্বপ্ৰথমে আছে পাছপোৰ্ট চাইজ ফটোগ্ৰাফ, তাৰে লগত প্ৰুফ অফ এজ। তাৰ পাছত আপোনালোকে 3 নম্বৰত দেখা পাই আছে আপোনালোকে দিব লাগিব প্ৰুফ অফ ৰেচিডেন্স। প্ৰুফ অফ ৰেচিডেন্স অৰ্থাৎ আপোনাৰ এড্ৰেছৰ প্ৰমাণ। তাৰে লগত কাষ্ট চাৰ্টিফিকেট লাগিব দেউতাকৰ। যদি দেউতাকৰ কাষ্ট চাৰ্টিফিকেট নাই, আপোনালোকে ৰেকমেণ্ডেশ্যন লেটাৰ এটা আনিব লাগিব। যিটো কাষ্ট ট্ৰাইব বা কমিউনিটিৰ বাবে এপ্লাই কৰি আছে আপুনি সেই ৰেকমেণ্ডেশ্যন লেটাৰ আনিব লাগিব অনলাইন এপ্লাই কৰাৰ বাবে। তাৰে লগত অন্য কোনো ধৰণৰ যদি ডকুমেণ্ট আছে আপোনাৰ লগত সেইটো আপুনি আপলোড কৰিব পাৰে। 6 নম্বৰত মনত কৰিব, এইটো যদি আপোনালোকে নিজৰ এপ্লিকেশ্যন নিজে কৰি আছে তেন্তে এইটো প্ৰয়োজন নহ'ব। এইটো আছিল ৰিকুৱাৰ্ড ডকুমেণ্টৰ লিষ্ট। এতিয়া আমি যিটো অনলাইন এপ্লিকেশ্যন প্ৰক্ৰিয়া আছে সেইটোত আগবাঢ়িব গৈ আছোঁ। সৰ্বপ্ৰথমে আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব কাষ্ট চাৰ্টিফিকেট এপ্লাই পৰ্টেল। যদি আপোনালোকে অলৰেডি ভূমিপুত্ৰত ৰেজিষ্টাৰ্ড আছে তেন্তে এইটো লিংক ইউজ কৰিব। আজিকালি ভূমিপুত্ৰ যিটো আছে সেইটো ডিছকণ্টিনিউ কৰি দিয়া হৈছে, সেইকাৰণে আপোনালোকে কাষ্ট চাৰ্টিফিকেট এপ্লাই পৰ্টেল এইখন যদি লিংকত ক্লিক কৰে আপোনালোকে সেৱা সেতুৰ যিটো পৰ্টেল আছে তাত পাই যাব। এনেধৰণে ক্লিক কৰাৰ লগে লগে নতুন উইণ্ডোত সেৱা সেতুৰ যিটো লগ ইন পেজ আছে সেইটো আহি পৰিব। যদি আপোনালোকে আপোনালোকৰ একাউণ্টটো ক্ৰিয়েট কৰা নাই তেন্তে আপোনালোকে এইকেইখন লিংকত আপোনালোকৰ একাউণ্টটো ক্ৰিয়েট কৰিব পাৰিব। একাউণ্ট ক্ৰিয়েট কৰিবৰ কাৰণে আপোনালোকে নিউ ইউজাৰ চাইন আপ ফৰ মেৰি পেহচান এইখনত ক্লিক কৰিব লাগিব। যদি আপোনালোকে একাউণ্ট ক্ৰিয়েট কৰা নাই আৰু একাউণ্ট ক্ৰিয়েট কৰোঁতে অসুবিধা পাই আছে তেন্তে এই ভিডিঅ'ত কমেণ্ট কৰক। আমি ডেফিনেটলি এই একাউণ্ট ক্ৰিয়েট কৰা প্ৰচেছ দেখুওৱা এটা ভিডিঅ' প্ৰস্তুত কৰি এইকেইখন চেনেলত আপলোড কৰি দিম। এতিয়া যিহেতু আমাৰ অলৰেডি একাউণ্ট আছে, আমি ডাইৰেক্টলি আমাৰ ইউজাৰ নেম আৰু পাছৱৰ্ড এণ্টাৰ কৰি লগ ইন কৰিম। এনেধৰণে আপোনালোকে আপোনালোকৰ ইউজাৰ নেম আৰু পাছৱৰ্ড এণ্টাৰ কৰাৰ পাছত এই যিখন টেক বক্স আছে ইয়াত এনেধৰণে টেক কৰিব লাগিব। তাৰপিছত এই গ্ৰীণ কালাৰৰ চাইন ইন বাটনত ক্লিক কৰিব লাগিব। যেতিয়া আপুনি চাইন ইন কৰিব আপোনাৰ ওচৰত এনেধৰণৰ এটা পপ আপ আহিব। এই পপ আপটো আপুনি স্কিপ নাও লিখা বাটনটোত ক্লিক কৰি স্কিপ কৰিব পাৰিব। তাৰপিছত আপুনি দেখা পাব ইছুৱেঞ্চ অফ কাষ্ট চাৰ্টিফিকেটৰ এপ্লিকেশ্যন ফৰ্ম এটা আহি পৰিব আৰু এই ফৰ্মখনেই আপুনি ভালকে পুৰাব লাগিব আপোনাৰ এপ্লিকেশ্যনটো ছাবমিট কৰিবৰ বাবে। ইয়াত বিভিন্ন ধৰণৰ ইনফৰমেশ্যন মেনশ্যন কৰি দিয়া আছে। আপোনালোকে দেখা পাই আছে প্ৰমাণপত্ৰ 30 দিনৰ ভিতৰত প্ৰদান কৰা হ'ব বুলি মেনশ্যন কৰা আছে। তাৰে লগত আপোনাৰ যিটো মাচুল আছে সেইটো 30 টকা লোৱা হ'ব ইউজাৰ চাৰ্জ বুলিও মেনশ্যন কৰা আছে। আপোনালোকক ইনষ্ট্ৰাকশ্যনছ দিয়া আছে, যিসমূহ ষ্টাৰ মাৰ্ক আছে সেইসমূহ আপোনালোকে কম্পালচৰিলি ফিল আপ কৰিব লাগিব। আপোনাৰ ডকুমেণ্টৰ যিসমূহ ফাইল চাইজ থাকিব সেইসমূহ 1 MBতকৈ তলত হ'ব লাগিব আৰু আপোনাৰ যিসমূহ ফটোগ্ৰাফ আছে সেইটো JPEG ফাইল ফৰ্মেটত হ'ব লাগিব। ইয়াত বিভিন্ন ধৰণৰ ইনফৰমেশ্যন আছে, সেইসমূহ আমি এতিয়া স্কিপ কৰি দিম। এতিয়া ফৰ্মৰ সৰ্বপ্ৰথমে আপোনালোকে দেখা পাই আছে লেংগুৱেজ অফ চাৰ্টিফিকেট। ইয়াত আপোনালোকে 4টা অপশ্যন পাব। ইয়াৰ পৰা যিকোনো এটা অপশ্যন আপুনি ছিলেক্ট কৰিব পাৰে। বাই ডিফল্ট ইংৰাজী ছিলেক্ট হৈ আছে, আমি এনেকুৱা এইটো এৰি দিম। তাৰপাছত আপোনালোকে দেখা পাই আছে এপ্লিকেশ্যন ফৰ মানে কিহৰ বাবে এপ্লিকেশ্যন কৰি আছে। আমি OBC MOBC চাৰ্টিফিকেটৰ বাবে এপ্লাই কৰি আছো। তাৰে লগত আপোনালোকে ইয়াত এপ্লিকেণ্ট নেম ভৰাব লাগিব, আবেদনকাৰীৰ নাম ভৰাব লাগিব। তাৰপাছত আপোনালোকে দিব লাগিব জেণ্ডাৰ অৰ্থাৎ এপ্লিকেণ্টৰ জেণ্ডাৰ। আমি মেল ছিলেক্ট কৰি লৈছোঁ। সেই একেধৰণে আপোনালোকে আপোনালোকৰ পেন কাৰ্ডৰ নম্বৰ দিব লাগিব। মনত ৰাখিব এই ষ্টাৰ দিয়াসমূহ কম্পালচৰিলি, বাকীসমূহ আপোনালোকে স্কিপ কৰিব পাৰে। আমি এতিয়া এই ফৰ্মটো 1 by 1 ভৰাই গৈ আছোঁ। ইয়াত পেন নম্বৰ যদি আছে আপোনালোকে দিব পাৰে। ইমেইল ID একেধৰণে কম্পালচৰি নহয়। এপিকো আপোনালোকে কম্পালচৰি নহয়, দিব পাৰে। জন্মৰ যিটো তাৰিখ আছে আপোনালোকে এনেধৰণে ক্লিক কৰাৰ লগে লগে আপোনাৰ ওচৰত এনেধৰণে কেলেণ্ডাৰ আহিব। এই কেলেণ্ডাৰৰ পৰা আপোনালোকে আপোনালোকৰ ডেট অফ বাৰ্থ এনেধৰণে ছিলেক্ট কৰিব পাৰে। সেই একেধৰণে আপোনালোকে ইয়াত আপোনালোকৰ দেউতাকৰ নাম দিব লাগিব, মাকৰ নাম দিব লাগিব, আপোনাৰ কাষ্ট ছিলেক্ট কৰিব লাগিব। দেখা পাই আছে সৰ্বপ্ৰথমে আপোনালোকে কমিউনিটি, কাষ্ট, ট্ৰাইব এইটোৰ ভিতৰত যিকোনো এটা অপশ্যন ছিলেক্ট কৰিব লাগিব। আপোনাৰ বাবে যিটো এপ্লিকেবল হয় সেইটো ইয়াৰ পৰা আপুনি ছিলেক্ট কৰি ল'ব। সেই একেধৰণে আপোনাৰ ওচৰত ইয়াত এটা চাব কাষ্টৰ লিষ্টো আহিব। যিটো চাব কাষ্ট আপোনাৰ বাবে এপ্লিকেবল হয় সেইটো আপুনি ইয়াৰ পৰা ছিলেক্ট কৰিব লাগিব। সেই ইনফৰমেশ্যনসমূহ ফিল আপ কৰাৰ পাছত আপুনি পাব এড্ৰেছ অফ দ্য এপ্লিকেণ্ট। এই ছেকশ্যনত আপোনালোকে আপোনালোকৰ এড্ৰেছ
দিব লাগিব দেখা পাই আছে এড্ৰেছ লাইন 1 এড্ৰেছ লাইন 2 ঘৰ নং তাৰপিছত বিভিন্ন ধৰণৰ ইনফৰমেশ্যন আছে যদি এড্ৰেছ লাইন 1 আৰু লাইন 2 আপোনাৰ কোনো ধৰণৰ এড্ৰেছ লিখিব লগা নাই তেন্তে আপোনালোকে এই দুটা ঠাই ব্ল্যাঙ্ক এৰিব পাৰে ঘৰ নংটো আপুনি দিব লাগিব সেই একে ধৰণে আপোনালোকে আপোনালোকৰ ডিস্ট্ৰিক্ট ইয়াৰ পৰা সিলেক্ট কৰিব লাগিব ডিস্ট্ৰিক্ট সিলেক্ট কৰাৰ অপচন এনে ধৰণে আহিব তাৰ পাছত আপোনালোকে আপোনালোকৰ মহকুমা সিলেক্ট কৰিব লাগিব এইটো ডিস্ট্ৰিক্ট অনুযায়ী অটোমেটিক্যালি ইয়াত যেটো আপোনাৰ মহকুমা আছে এভেইলেবল মহকুমাসমূহ দেখুৱাব ইয়াত যেহেতু শোণিতপুৰত এটাই মহকুমা আছে সেইবাবে তেজপুৰ সদৰ বুলি আহি আছে এইটো আমি সিলেক্ট কৰি দিছো সেই ধৰণে যেতিয়া আমি মহকুমাটো সিলেক্ট কৰি লম তাৰ পাছত যিসমূহ সাৰ্কেল অফিচ আছে সেই মহকুমাৰ অন্তৰ্গত সেইসমূহৰ লিষ্ট এটা আহিব তাৰ পৰা আপোনাৰ যেটো হয় সেইটো আপুনি সিলেক্ট কৰিব লাগিব সেই একে ধৰণে ইয়াত আপোনালোকে আপোনালোকৰ মৌজা যেটো আছে সেইটো লিখিব লাগিব তাৰ পাছত আপোনালোকৰ নগৰ চহৰ বা গাঁৱৰ নাম যেটো আছে সেইটো আপোনালোকে ইয়াত লিখিব লাগিব সেই একে ধৰণে আৰক্ষী থানা পুলিচ ষ্টেচনৰ ডিটেইল আপুনি ইয়াত দিব লাগিব আপোনাৰ ডাকঘৰৰ নাম দিব লাগিব তাৰ পাছত আপোনালোকে আপোনালোকৰ পেন কোড ইয়াত এন্টাৰ কৰিব লাগিব আপোনালোকে আপোনালোকৰ ডিটেইলছসমূহ কাৰেক্টলি ফিল আপ কৰাৰ পাছত আপোনালোকে সেভ এণ্ড নেক্সট লিখা এই গ্ৰীণ কালাৰৰ বাটনত ক্লিক কৰিব লাগিব যেতিয়া আপুনি গ্ৰীণ কালাৰৰ বাটনটো ক্লিক কৰিব আপোনাৰ ওচৰত এনে ধৰণৰ আৰ ইউ শিওৰ বুলি এটা পপ আপ আহিব এইটোত আপুনি ইয়েস ক্লিক কৰিব লাগিব যেতিয়াই আপুনি ইয়েস ক্লিক কৰিব আপোনাৰ ওচৰত ডকুমেন্ট আপলোড কৰা এটা পেজ আহিব এই পেজত আপোনালোকে আপোনালোকৰ ডকুমেন্টছসমূহ আপলোড কৰিব লাগিব যিসমূহ ডকুমেন্টছ আছে লেফট সাইডত সেইসমূহ ডকুমেন্টছ আপুনি ওয়ান বাই ওয়ান ইয়াত আপলোড কৰিব লাগিব সৰ্বপ্ৰথমে আপোনালোকে আপোনালোকৰ পাসপোৰ্ট সাইজ ফটোগ্ৰাফ আপলোড কৰিব লাগিব এনে ধৰণে এপ্লিকেন্ট ফটো সিলেক্ট কৰি আপোনালোকে ইয়াত ব্ৰাউজত ক্লিক কৰি নিজৰ যেটো ফাইল আছে সেইটো সিলেক্ট কৰিব লাগিব সেই ধৰণে আপোনালোকে আপোনালোকৰ এজ প্ৰুফ অৰ্থাৎ ডেট অফ বাৰ্থ প্ৰুফ আপলোড কৰিব লাগিব আমি ইয়াত আমাৰ সেবাৰ এডমিট কাৰ্ড ইউজ কৰিব গৈ আছো সেইবাবে এডমিট কাৰ্ড ক্লিক কৰিম আপোনালোকে বাৰ্থ সাৰ্টিফিকেট আধাৰ কাৰ্ড পান কাৰ্ড বা এডমিট কাৰ্ড যিকোনো এটা ইউজ কৰিব পাৰে সেই ধৰণে আমি আমাৰ proof of residence অৰ্থাৎ এড্ৰেছ proof আপলোড কৰিব গৈ আছো আমি ইয়াত এপিক অৰ্থাৎ যেটো ভোটাৰ আইডি কাৰ্ড আছে সেইটো আপলোড কৰিম সেইবাবে এনে ধৰণে এপিক সিলেক্ট কৰি দিছো সেই ধৰণে কাষ্ট সাৰ্টিফিকেট অফ ফাদাৰ এই যেটো ডকুমেন্ট আছে এইটো আপোনালোকে আপলোড কৰিব লাগিব আপোনাৰ দেউতাকৰ কাষ্ট সাৰ্টিফিকেট আছে যদি ইয়াত কাষ্ট সাৰ্টিফিকেট অফ ফাদাৰ যি অপচন আছে ইয়াত ক্লিক কৰিব লাগিব যদি কোনো ধৰণৰ ডকুমেন্ট আছে সেইটো আপুনি ইয়াৰ পৰা সিলেক্ট কৰিব পাৰে যদি নাই এই সমূহ আপোনালোকে ব্ল্যাঙ্ক এৰিব পাৰে যেহেতু আপোনালোকে দেখা পাই আছে ইয়াত আপোনাৰ ষ্টাৰ মাৰ্ক নাই এতিয়া আমি আমাৰ যিসমূহ ডকুমেন্ট আছে সেইবিলাক ওয়ান বাই ওয়ান আপলোড কৰিম তাৰ পাছত আমি আপোনাক সাবমিট বাটনটো ক্লিক কৰি দেখুৱাই আছো এনে ধৰণে আপোনালোকে আপোনালোকৰ ডকুমেন্টছসমূহ লোড কৰাৰ পাছত স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পাছত আপুনি এটা অপচন পাব সাবমিট বুলি কোৱা ইয়াত দেখা পাই আছে এই সাবমিট বুলি কোৱা অপচনটোত আপুনি ক্লিক কৰিব লাগিব যেতিয়া আপুনি সাবমিট বাটনটো ক্লিক কৰিব আপোনাৰ ওচৰতে এতিয়া ডিসপ্লেত আপুনি যি পেজ দেখা পাই আছে সেই ধৰণৰ পেজ এটা আহিব এই পেজত আপুনি যি সমূহ ডিটেইলছ এন্টাৰ কৰিছে সেইটোৰ সম্পূৰ্ণ এটা প্ৰিভিউ থাকিব সেই প্ৰিভিউটো আপুনি ওয়ান বাই ওয়ান ভালকে চাই আপোনাৰ যদি ডিটেইলছ কৰবাত ভুল আছে তেন্তে বেক কৰি গৈ কাৰেক্ট কৰি আকৌ সাবমিট কৰিব আমি যেহেতু আমাৰ সম্পূৰ্ণ ডিটেইলছ সমূহ কাৰেক্টলি এন্টাৰ কৰিছো সেইবাবে হেউজিয়া টাইপৰ মেক পেমেন্ট বুলি কোৱা অপচন যেটো আছে তাত ক্লিক কৰিম যদি কোনো ধৰণৰ সমস্যা থাকে আমি তেন্তে এডিট লিখা যেটো বাটন আছে সেই বাটনটোত ক্লিক কৰিম যেহেতু আমাৰ সম্পূৰ্ণ ডিটেইলছ কাৰেক্ট আছে সেইবাবে আমি মেক পেমেন্ট লিখা বাটনটোত ক্লিক কৰিম মেক পেমেন্ট লিখা বাটনটো ক্লিক কৰাৰ লগে লগে আপোনাৰ ওচৰত এনে ধৰণৰ এটা পেজ আহিব এই পেজত আপুনি আপোনাৰ পেয়েবল এমাউন্টৰ ডিটেইলছ দেখা পাই আছে আমি ইয়াত 40 rupees অৰ্থাৎ 40 টকা পে কৰিব লগা হৈ আছে ইয়াত দেখা পাই আছে মোড অফ পেমেন্ট বা পেমেন্ট মোডত ইন্টাৰনেট বেংকিং হৈ আছে আমি পেমেন্ট গেটৱে ইউজ কৰি পেমেন্ট কৰিব বিচাৰো সেইবাবে পেমেন্ট গেটৱে যেটো অপচন আছে এনে ধৰণে সিলেক্ট কৰি যেটো এগ্ৰি লিখা টার্মস এন্ড কন্ডিশন এগ্ৰি কৰি পেমেন্ট গেটৱে সিলেক্ট কৰি প্ৰসিড ফৰ পেমেন্ট লিখা অপচনটোত ক্লিক কৰিম যেতিয়া আমি প্ৰসিড ফৰ পেমেন্ট লিখা অপচনটোত ক্লিক কৰিম দেখা পাই আছে এনে ধৰণৰ এটা পপ আপ আহিব সেই পপত ওকে ক্লিক কৰিব লাগিব যেতিয়া আপুনি ওকে ক্লিক কৰিব আপোনাৰ ওচৰত যেটো পেমেন্ট গেটৱে আপুনি সিলেক্ট কৰিছে সেই পেমেন্ট গেটৱে লোড হৈ আহিব এতিয়া সেই পেমেন্ট গেটৱেত আপোনালোকে আপোনালোকৰ পেমেন্ট মোড অৰ্থাৎ ইউপিআই ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড বা ইন্টাৰনেট বেংকিং সিলেক্ট কৰিব পাৰিব এনে ধৰণে পেমেন্ট সাকসেস বুলি দেখুৱাব তাৰ পাছত আপোনাৰ যেটো ড্যাশবোৰ্ড আছে তাত ৰিডাইৰেক্ট হ'ব কেতিয়াবা আপোনালোকে লগ আউট হৈ যাব পাৰে আপুনি চিন্তা নকৰিব আকৌ লগ ইন কৰি যেটো এপ্লিকেশন ষ্টেটাস আছে তাত যাব আপোনাৰ এপ্লিকেশনটো সাকসেসফুলি সাবমিট হৈছে এনে ধৰণৰ একনলেজমেন্ট আহিব এই একনলেজমেন্টখন আপুনি প্ৰিন্ট কৰি ৰাখিব এই একনলেজমেন্টৰ জৰিয়তে আপোনালোকে আপোনালোকৰ যেটো কাষ্ট সাৰ্টিফিকেট আছে সেইটো ডাউনলোড কৰিব পাৰিব ইয়াৰ ষ্টেটাস চেক কৰিব পাৰিব এইটো আছিল সম্পূৰ্ণ প্ৰক্ৰিয়া সেৱা সেতু ব্যৱহাৰ কৰি অনলাইনৰ জৰিয়তে কাষ্ট সাৰ্টিফিকেট এপ্লাই কৰা
যদি আপোনালোকে এই ভিডিঅ'টো চাই নিজৰ কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰিব পাৰিছে তেন্তে এই ভিডিঅ'টোক লাইক কৰক এনে ধৰণৰ ফিউচাৰ আপডেট পাবৰ বাবে আমাৰ চেনেল jobassam.in সাবস্ক্ৰাইব কৰক যদি আপোনালোকে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হয় তেন্তে এই ভিডিঅ'ৰ কমেন্ট সেকশনত উল্লেখ কৰিবলৈ নাপাৰিব আমি আপোনাক ডেফিনেটলি হেল্প কৰিম এই ভিডিঅ'টো চোৱাৰ বাবে আপোনাক ধন্যবাদ